হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই ইউটিউব চেনেল লেট নম দৰ্শকসকল মই আজি মোৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ কোনো এজন ব্যক্তিৰ বয়স কি ধৰণে নিৰ্ণয় কৰিব পাৰি দৰ্শকসকল কোনো এজন ব্যক্তিৰ বয়স নিৰ্ণয় কৰিবলৈ প্ৰথমতে আমি এক নম্বৰত দেখুৱাইছোঁ যে আজিৰ তাৰিখ যি তাৰিখত বয়সটো নিৰ্ণয় কৰা হ'ব তাকো আজিৰ তাৰিখ বুলি ধৰি পেলাই ইয়াতে শিকিছোঁ বাৰ সাত দুহেজাৰ পঁচিছ অৰ্থাৎ বাৰ জুলাই দুহেজাৰ পঁচিছ চনৰ তাৰ তলত লিখিব লাগিলে আমি জন্মৰ তাৰিখ মানুহ ব্যক্তিজনৰ জন্মৰ তাৰিখটো জানিব লাগিব ডেট অফ বাৰ্থ জিৰ' ওৱান জিৰ' থ্ৰী নাইনটিন চেভেণ্টি টু ইয়াতে ওপৰত মই ভাগ কৰি লৈছোঁ বাৰটো হ'ল দিন সাত জিৰ' ছেভেন হ'ব মাহ আৰু দুহেজাৰ পঁচিছটো হ'ব বছৰ গতিকে দিন মাহ বছৰ এইধৰণে সংখ্যা তিনিটা কোলামত মই বিভক্ত কৰি লৈছোঁ দৰ্শকসকল যিহেতুকে জন্মৰ তাৰিখতকৈ আজিৰ তাৰিখটো ডাঙৰ গতিকে সেই তাৰিখটো ব্যয়োগ কৰিবলৈ জন্মৰ তাৰিখটো ব্যয় কৰিবলৈ বেছি অসুবিধা নহ'ব গতিকে পোন প্ৰথমে আমি বাৰ দিনৰ পৰা এদিন ব্যয় কৰিলোঁ থাকিল এঘাৰ দিন সাত মাহৰ পৰা তিনিমাহ ব্যয় কৰিলোঁ থাকিল চাৰিমাহ আৰু পঁচিছৰ পৰা বাসত্তৰ পাঁচ বছৰৰ পৰা দুবছৰ ব্যয় কৰিলোঁ থাকিল তিনি আৰু ইয়াৰ পৰা দুইৰ পৰা এক ধাৰ ল'লোঁ ইয়াতে দহ হ'ল দহৰ পৰা এক ধাৰ নিলোঁ ইয়াতে থাকিল ন ইয়াতে হ'ল বাৰ বাৰৰ সাত গ'ল পাঁচ অৰ্থাৎ সেই ব্যক্তিজনৰ যাৰ জন্মৰ তাৰিখ এক তিনি ঊনৈছশ বাসত্তৰ চন তেওঁৰ বাৰ সাত দুহেজাৰ পঁচিছ তাৰিখত তেখেতৰ বয়স হৈছে তেৱন্ন বছৰ চাৰি মাহ এঘাৰ দিন দৰ্শকসকল এতিয়া আমি আহোঁ দ্বিতীয় ক্ষেত্ৰলৈকে দৰ্শকসকল দ্বিতীয় ক্ষেত্ৰটোত আমি একেধৰণে দিন বা বছৰত লিখিছোঁ যে আজিৰ তাৰিখ অৰ্থাৎ যিটো তাৰিখত তেখেতৰ বয়স নিৰ্ণয় কৰা হয় তাক লিখিছোঁ তিনি মে' দুহেজাৰ চৌব্বিছ আৰু তেখেতৰ সেই ব্যক্তিজনৰ জন্মৰ তাৰিখ ইয়াতে লিখিছোঁ পোন্ধৰ বাৰ দুহেজাৰ ন অৰ্থাৎ পোন্ধৰ ডিচেম্বৰ দুহেজাৰ ন চনৰ এই ক্ষেত্ৰত যিহেতুকে জন্মৰ তাৰিখটো আজিৰ তাৰিখতকৈ সংখ্যাটো ডাঙৰ আছে গতিকে আমি বিয়োগ কৰিবলৈ হ'লে আমি ধাৰলৈ ল'ব লাগিব ওচৰৰ সংখ্যা নিকটৱৰ্তী সংখ্যাটোৰ পৰা দৰ্শকসকল আমি দিনৰ ক্ষেত্ৰত দেখোঁ যে জন্মৰ আজিৰ তাৰিখৰ ইয়াতে দিন আছে তিনিদিন কিন্তু জন্মৰ তাৰিখত আছে পোন্ধৰ দিন গতিকে আমি তিনিৰ পৰা পোন্ধৰ বিয়োগ কৰিব নোৱাৰোঁ গতিকে আমি ধাৰ ল'ব লাগিব অৰ্থাৎ নিকটবৰ্তী মাহৰ মাহৰ সংখ্যাটোৰ পৰা এক ধাৰ লৈ আহিম অৰ্থাৎ এক মানে একমাহ একমাহ মানে ইয়াতে মই ত্ৰিছ দিন লিখিছে একমাহত ত্ৰিছ দিন দেখে গতিকে এই তিনি মাহ দিন আৰু ত্ৰিছ দিন একমাহ ধাৰলৈ অনা একমাহত ত্ৰিছ দিন আছে গতিকে ত্ৰিশে তিনিয়ে মই কাষত লিখি থৈ দিছোঁ ইয়াতে তিনি আৰু ত্ৰিছ যোগ কৰিলে হ'ব তেত্ৰিছ দিন তেত্ৰিছ দিনৰ পৰা এই পোন্ধৰ সংখ্যাটো ব্যয় কৰিলে আমি পাম ওঠৰ দিন অৰ্থাৎ কিমান থাকিল বিয়োগ ফল দিনত ওঠৰ দিন ঠিক একেদৰে পাঁচ মাহৰ পৰা এক মাহ ধাৰলৈ নিয়াৰ পিছত ইয়াতে আছে চাৰিমাহ গতিকে চাৰিৰ পৰা বাৰ মাহটো বিয়োগ কৰিব নোৱাৰি ডাঙৰ সংখ্যা সেই হেতুকে আমি এই বছৰৰ চাৰিৰ পৰা এক বছৰ আমি ইয়ালৈকে ধাৰলৈ আনিলোঁ এক বছৰ মানে বাৰ মাহ যিহেতুকে মাহত আছে গতিকে বাৰ মাহ আৰু চাৰি মাহ লগ লাগি হ'ব আপোনাৰ ষোল্ল মাহ মই কাষত দেখুৱাই লৈছোঁ চাৰি মাহ আৰু বাৰ মাহ ধাৰলৈ আনিছোঁ গতিকে তাত হ'ল ষোল্ল মাহ ষোল্ল মাহৰ পৰা এতিয়া বাৰ ব্যয়োগ কৰিব পৰা যাব গতিকে ষোল্ল মাহৰ পৰা বাৰ মাহ ব্যয়োগ কৰি থাকিব চাৰি মাহ দৰ্শক হ'ল এতিয়া আহোঁ আমি আহোঁ বছৰৰ সংখ্যাটোলৈকে বছৰ ইয়াতে আমি এক ঠাই লৈ গৈছিলোঁ গতিকে থাকিল তিনি তিনিৰ পৰা নাযায় গতিকে নিকটৱৰ্তী দুইৰ পৰা এক ঠাইলৈ লোৱা হৈছে আৰু তেতিয়া হ'ব তেৰ তেৰ নং গ'ল হ'ল চাৰি ইয়াতে এক ঠাইলৈ নিয়া হৈছিলে গতিকে ইয়াতে আছে আপোনাৰ এক গতিকে এক নামিল চৈধ্য অৰ্থাৎ পোন্ধৰ বাৰ দুহেজাৰ ন তাৰ জন্মৰ তাৰিখ তেখেতৰ তিনি পাঁচ দুহেজাৰ চৌব্বিছ তাৰিখত বয়স আছিল চৈধ্য বছৰ চাৰি মাহ ওঠৰ দিন দৰ্শকসকল আপোনালোকে নিশ্চয় এই ভিডিঅ'টোৰ দ্বাৰা বুজিব পাৰিলে যে কোনো ব্যক্তিৰ জন্ম তাৰিখ জন্ম থাকিলে কি ধৰণে কোনো এটা তাৰিখত বয়স নিৰ্ণয় কৰিব পাৰি দৰ্শকসকল মোৰ এই ভিডিঅ'টো নিশ্চয় চাই আপোনালোকে উপকৃত হ'ব আৰু আপোনালোকৰো বয়স নিৰ্ণয় কৰিবলৈ নিশ্চয় প্ৰচেষ্টা অব্যাহত ৰাখিব দৰ্শকসকল যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব ধন্যবাদ